খৰপতৰ জাম বাজাজ চলিছে বাম্পাৰ অফাৰ। আপুনি দুচকীয়া বাহন কিনিম বুলি ভাবিছে নেকি? তেনেহলে আজি আহক খৰপতৰ নগৰৰ শ্যাম বাজাজ ডিলাৰলৈ, কাৰণ শ্যাম বাজাজে গ্ৰাহকৰ বাবে আগবঢ়াইছে ধামাকা অফাৰ, লগতে ফাইনেন্স কোম্পানীও দিছে আকৰ্ষণীয় অফাৰ। কেৱলমাত্ৰ 999 টকা ডাউন পেমেণ্ট দিলেই ক্ৰয় কৰিব পাৰিব বাজাজ কোম্পানীৰ প্লেটিনা আৰু চিটি 110 এক্স বাইক, লগতে পালছাৰ 125, এনএছ 125, এন 160, পালছাৰ 150, এনএছ 400, চাটেক স্কুটি আৰু এইসমূহ বাইক আৰু স্কুটিও অতি নিম্নতম ডাউন পেমেণ্টতে গ্ৰাহকে কিনিব পাৰিব। আনহাতে শ্যাম বাজাজৰ প্ৰতিখন দুচকীয়া বাহনৰ লগত বাইক অনুযায়ী ছিট কভাৰ, ছিট নেট, হেলমেট, ডিছলক, বেক হুক ইত্যাদি আকৰ্ষণীয় উপহাৰ আগবঢ়াইছে। ইয়াৰ উপৰি ইলেক্ট্ৰনিক স্কুটিৰ লগতে গ্ৰাহকে লাভ কৰিব ছিট কভাৰ আৰু মেট। গতিকে পলম নকৰিব, কাৰণ দীপাৱলীৰ সময়লৈকেহে গ্ৰাহকে এই অফাৰ বা উপহাৰ লাভ কৰিব। সৰুপথাৰ শ্যাম বাজাজত বাজাজ কোম্পানীৰ সকলো ধৰণৰ দুচকীয়া বাহন উপলব্ধ। এই ডিলাৰতে মৰম লগা ইলেক্ট্ৰনিক স্কুটিও আপোনালোকে কিনিব পাৰিব। সেয়েহে সৰুপথাৰ শ্যাম বাজাজৰ পৰা আপোনাৰ সকলো দুচকীয়া বাহনখন আজিয়ে কেছ নতুবা ফাইনেন্স যোগে কিনি লৈ যাওক আৰু লাভ কৰক বিভিন্ন উপহাৰ। অধিক জানিবলৈ যোগাযোগ কৰক শ্যাম বাজাজ সৰুপথাৰ নগৰ গেছ এজেঞ্চি আৰু লাংথা জানৰ সমীপত। যোগাযোগৰ নম্বৰ 7002773697। শ্যাম বাজাজ ডিলাৰত আমাৰ চব বাইকৰ লগতে সুবিধা আছে আৰু প্ৰত্যেকটো বাইকৰ লগতে অফাৰ চলি আছে। আপোনাৰ ছিট কভাৰ, ছিট নেট, বেগ হুক, ডিছলক, হেলমেট আৰু আপোনাৰ ইলেক্ট্ৰিক স্কুটিও আহিছে। ইলেক্ট্ৰিক স্কুটিৰ লগতো আপুনি চব সুবিধাই পাব। ইলেক্ট্ৰিক স্কুটিৰ আপোনাৰ ছিট কভাৰ, মেট এইকেইটা আমাৰ ফ্ৰী আছে। এছ'চিয়েছখিনি আপোনাৰ নিজৰ গাৰ্ডবিলাক কিনিব লাগিব। বাকী আপোনাৰ ইলেক্ট্ৰিক স্কুটিৰ পাৰফৰ্মেঞ্চো খুব ভাল আছে আৰু নমিনাৰ লগত আপোনাৰ ছিট কভাৰ নাপায়, বেগ হুক, ডিছলক পাব আৰু আপোনাৰ হেলমেট পাব।